চন্দ্ৰ পৃষ্ঠত অবতৰণৰ বাবে এতিয়া শেষ পৰ্যায়ত উপনীত হৈছে ভাৰতৰ চন্দ্ৰযান তৃতীয়। আৰু তাৰ ঠিক প্ৰাক মুহূৰ্তত এতিয়া এই মুহূৰ্তত কবলৈ গলে চন্দ্ৰপৃষ্ঠৰ পৰা প্ৰায় 25 কিলোমিটাৰমান ওপৰত আছে চন্দ্ৰযান তৃতীয়। বিক্ৰম লেণ্ডাৰ আৰু বিক্ৰম লেণ্ডাৰৰ সৈতে ৰোভাৰ প্ৰজ্ঞান সাজু হৈছে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ। ডিবুষ্টিং হৈ গৈছে, অৰ্থাৎ গতি কমি আহিছে, আৰু সেই কমি অহা গতিৰে ছফ্ট লেণ্ডিং কৰিবলৈ চন্দ্ৰপৃষ্ঠত সাজু হৈছে বিক্ৰম লেণ্ডাৰ। কিন্তু তাৰ ঠিক পূৰ্বে 4খনকৈ ফটো আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ। সেই 4খন ফটো, যি 4খন ফটো ইছৰোৱে নিজৰ একাউণ্টত, এক্সৰ অৰ্থাৎ পূৰ্বৰ টুইটাৰ একাউণ্টত আপলোড কৰিছে। আৰু এই 4খন ফটো হৈছে আমাৰ বিক্ৰম লেণ্ডাৰে পঠোৱা চন্দ্ৰৰ ফটো 4খন, আৰু যি ফটো হৈছে চন্দ্ৰৰ ডাৰ্ক ছাইডৰ ফটো। ডাৰ্ক ছাইড অৰ্থাৎ যি ছাইড আমি সচৰাচৰ নেদেখোঁ বা আমাৰ পৰা দূৰত থাকে, আমি সেয়া দেখা নাপাওঁ, আমাৰ বাবে সেয়া দৃশ্যমান নহয়, সেই ফাৰ ছাইডৰ ফটো পোনপ্ৰথমবাৰৰ বাবে এই ধৰণে প্ৰেৰণ কৰিছে। ইতিমধ্যে ইছৰোৱে এই ফটো 4খন আপলোড কৰিছে। পুনৰ চাওক, এই ফটো কেইখন নিয়া হৈছে চন্দ্ৰৰ ডাৰ্ক ছাইডৰ ফটো, আৰু এই ফটো কেইখন কোনটো কেমেৰাই লৈছে জানেনে? এই ফটো কেইখন লৈছে বিক্ৰম লেণ্ডাৰৰ এটা বিশেষ কেমেৰাৰ। এই কেমেৰাটো ইছৰোৱে ডেভেলপ কৰিছে, স্পেচ এপ্লিকেশ্যন চেণ্টাৰত ডেভেলপ কৰা এটা কেমেৰা, আৰু এই কেমেৰাটো হৈছে লেণ্ডাৰ বিক্ৰমৰ লেণ্ডাৰ হেজাৰ্ড ডিটেকশ্যন এণ্ড এভইডেন্স কেমেৰা, অৰ্থাৎ LHDAC, লেণ্ডাৰ হেজাৰ্ড ডিটেকশ্যন এণ্ড এভইডেন্স কেমেৰা, যিয়ে সহায় কৰে লেণ্ডাৰ বিক্ৰমত লেণ্ডাৰ ছফ্ট লেণ্ডিঙৰ সময়ছোৱাত যাতে কোনো ধৰণৰ গাঁতত গৈ লেণ্ডাৰ বিক্ৰম নপৰেগৈ, বা কোনো ধৰণৰ দ ঠাইত যাতে লেণ্ডাৰ বিক্ৰম নপৰেগৈ, তাৰ বাবে এই কেমেৰাটোৱে সহায়ক হয়, বা তাৰ বাবে এই কেমেৰাটোৱে, যি কেমেৰাই এই 4খন ডাৰ্ক ছাইডৰ, চন্দ্ৰৰ ডাৰ্ক ছাইডৰ ফটো তুলিছে, এই কেমেৰাটোৱে মূলতঃ সহায় কৰে বিক্ৰম লেণ্ডাৰক এটা ছেফ লেণ্ডিং স্পট এটাত লেণ্ড কৰিবলৈ। আৰু সেই অনুসৰিয়ে এই কেমেৰাবোৰৰ সহায়ত চন্দ্ৰপৃষ্ঠৰ এতিয়া নিচেই কাষ পাইছেগৈ লেণ্ডাৰ বিক্ৰম। আৰু লেণ্ডাৰ বিক্ৰমৰ এই কেমেৰাটো ইতিমধ্যে কৈছোৱে যে ইছৰোত ডেভেলপ কৰা এই কেমেৰা, আৰু এই কেমেৰাটোৱে আন কিছু দিশো এই কেমেৰাটোৱে অবজাৰ্ভ কৰিব, বা এই কেমেৰাটোৰ আৰু কিছু মূল কাৰণো বা এই মূল উদ্দেশ্যও আছে, আৰু সেয়া হৈছে ছেফ লেণ্ডিং, মূলতঃ যাতে কোনো ধৰণৰ কোনোবা এডোখৰ ওখ ঠাই তেনেকুৱা ধৰণৰ ঠাইত গৈ যাতে বিক্ৰম লেণ্ডাৰ অৱতৰণ কৰি নিদিয়েগৈ, ছফ্ট লেণ্ডিং তাতে নকৰেগৈ, বা কোনো এটা ডগ তাতে গৈ যাতে নপৰেগৈ আমাৰ যানখন, সেইখিনি মনিটৰ কৰি থাকিব এই লেণ্ডাৰ হেজাৰ্ড ডিটেকশ্যন এণ্ড এভইডেন্স কেমেৰাই, LHDACA। এই ফটোকেইখন পুনৰ দেখুৱাইছোঁ, আৰু লগতে আন কিছু কথা আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ চন্দ্ৰযান তৃতীয় বিক্ৰম লেণ্ডাৰৰ। এই ফটো 4খন মাৰ্ক কৰি দিছে। ইয়াত ফটোত দেখা গৈছে ক্ৰেটাৰ সদৃশ কিছু, ক্ৰেটাৰৰ ছবি কিছু দেখা গৈছে, বা চন্দ্ৰপৃষ্ঠৰ ছবিবোৰ দেখা গৈছে, আৰু এই ধৰণে অৱতৰণৰ বাবে গোটেইখিনি ইকুইপমেণ্টৰ সৈতে লেণ্ডাৰ বিক্ৰম সাজু হৈছে। কিন্তু লেণ্ডাৰ বিক্ৰমৰ যি ইণ্টাৰনেল চেক প্ৰক্ৰিয়া, এই যিটো আমাৰ মডিউল, ইণ্টাৰনেল চেকছবোৰো চলি আছে সমান্তৰালকৈ, আৰু এতিয়া চন্দ্ৰত সূৰ্যোদয়ৰ অপেক্ষা, আৰু তেতিয়াই গৈ অৱতৰণ কৰিব। ইতিমধ্যে ইছৰোৱে সেই সময়কণ ঘোষণা কৰিছে যি সময়ত লেণ্ডাৰ বিক্ৰমে চন্দ্ৰত অৱতৰণ কৰিব, ছফ্ট লেণ্ডিং কৰিব, সেয়া হৈছে 23 আগষ্টৰ সন্ধিয়া 6:04। জানিব পৰা মতে প্ৰায় এই প্ৰথম যি ডিবুষ্টিং হৈছিলে 19 আগষ্টত এই লেণ্ডাৰৰ এই কেমেৰাটোৱে এই ফটোকেইখন তুলিছিলে, আৰু আজি ইছৰোৱে আপলোড কৰিছে এই ফটোকেইখন। কিন্তু ইয়াৰ লগতে আৰু কিছু কথাও থাকিব নিশ্চিত ৰূপত, তাৰ লগতে আৰু কিছু কথাও আছে যে যেতিয়া লেণ্ডাৰ বিক্ৰম চন্দ্ৰৰ বুকুত নামিব, চন্দ্ৰপৃষ্ঠত নামিব, তাৰ পৰা ৰোল আউট হৈ ওলাই যাব প্ৰজ্ঞান ৰোভাৰ। প্ৰজ্ঞান ৰোভাৰৰো নিজৰ কেমেৰা আছে, আৰু প্ৰজ্ঞান ৰোভাৰৰ কেমেৰাখিনিও এনেকুৱা ধৰণেই নিৰ্মিত যাতে প্ৰজ্ঞান যেতিয়া চন্দ্ৰপৃষ্ঠত যেতিয়া ঘূৰি ফুৰিব, সেই ৰোভাৰ ঘূৰি ফুৰাৰ সময়ছোৱাখিনিত যাতে কোনো যাতে খুন্দা নালাগে, কোনো এবিধ সামগ্ৰী অৰ্থাৎ কোনো তাতে শিলৰ সৈতে বা কোনো তেনেকুৱা ধৰণৰ দক আঁতৰত যাতে পৰি নাযায়, সেইখিনি চাবলৈ ৰোভাৰ বিক্ৰমৰ যিখিনি কেমেৰা, সেই কেমেৰাখিনিয়ে নিৰীক্ষণ কৰি থাকিব। আৰু প্ৰজ্ঞান ৰোভাৰটোৱে কিমান দূৰলৈ যাব,
সেইখিনি নিৰীক্ষণত ৰাখিব লেণ্ডাৰ বিক্ৰমত থকা অৰ্থাৎ য'ৰ পৰা প্ৰজ্ঞান ৰোভাৰটো ওলাই যাব সেই লেণ্ডাৰ বিক্ৰমৰ কেমেৰাখিনিয়ে সেইখিনি নিৰীক্ষণ কৰি থাকিব আৰু প্ৰজ্ঞান ৰোভাৰক ইমান দূৰলৈ যাবলৈ সম্ভৱতঃ বৰ্তমান নিদিয়ে দিয়া নহ'ব কিয়নো যি অবজাৰ্ভেশ্যনেল যিকেইটা কেমেৰা লেণ্ডাৰ বিক্ৰমত লগোৱা থাকিব সেই কেমেৰাকেইটাই প্ৰতি মুহূৰ্ততে প্ৰজ্ঞান ৰোভাৰটো কিমান দূৰলৈ গৈছে সেই যিটো এটা ব্যাসাৰ্ধত বা যিটো এটা অঞ্চলত লেণ্ডাৰ বিক্ৰমৰ কেমেৰাকেইটাই সেই ছবি চাই থাকিব পাৰে তালৈকেহে আচলতে প্ৰজ্ঞান ৰোভাৰ নামি বিচৰণ কৰিব চন্দ্ৰৰ পৃষ্ঠত আৰু লগতে ফটোবোৰ ল'ব ছেম্পলৰ ফটোবোৰ পঠিয়াব আৰু ইয়াত আমাক ইছৰোক এই সময়ছোৱাখিনিত বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰিবলৈ আমাক সুযোগকণ দিব প্ৰজ্ঞান ৰোভাৰে আৰু সেই লেণ্ডাৰ বিক্ৰম বা প্ৰজ্ঞান ৰোভাৰৰ যি লাইফ স্পেন সেয়া 14 দিন বুলি কোৱা হৈছে আৰু 14টা দিন অৰ্থাৎ পৃথিৱীৰ 14টা দিন কিন্তু সেয়া চন্দ্ৰৰ এটা দিন পৃথিৱীৰ 14টা দিন চন্দ্ৰৰ এটা দিন আৰু এই এটা দিনত চন্দ্ৰৰ আমাৰ অৰ্থাৎ আমি যদি পৃথিৱীৰ হিচাপত ধৰোঁ আমি 14টা দিন ক'ব লাগিব 14টা দিন বুলি ক'ব লাগিব এই সময়ছোৱাখিনিয়ে আচলতে লাইফ স্পেন এই বিক্ৰম আৰু বিক্ৰম লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰোভাৰৰ কিন্তু কোৱা হৈছে যে যেতিয়া সূৰ্যাস্ত যেতিয়া হ'ব চন্দ্ৰত বা অৰ্থাৎ চন্দ্ৰৰ এটা দিন যেতিয়া শেষ হ'ব পৃথিৱীৰ পুনৰবাৰ কৈছোঁ পৃথিৱীৰ আৰ্থ 14 Earth Days পৃথিৱীৰ 14টা দিন তেতিয়া সেই যিখিনি পাৱাৰ নোহোৱা হৈ যাব আমাৰ এই মডিউল দুটাত বা আমাৰ লেণ্ডাৰ বিক্ৰমত আৰু ৰোভাৰ প্ৰজ্ঞানৰ পাৱাৰ নোহোৱা হৈ যাব কিন্তু সম্ভাৱনীয়তা আছে বা এই ধৰণে সম্ভাৱনা কৰা হৈছে পূৰ্বতে পৰীক্ষা নিৰীক্ষাও এই সন্দৰ্ভত কৰি পঠিওৱা হৈছে যে হয়তো পুনৰ যেতিয়া আকৌ 15 দিনৰ পিছত পুনৰ যেতিয়া আকৌ 14টা দিনৰ পিছত পুনৰ যেতিয়া সূৰ্যোদয় হ'ব চন্দ্ৰত তেতিয়া আকৌ যদি বেটাৰী চাৰ্জ হয় তেনেহ'লে পুনৰ হয়তো আকৌ কাৰ্যক্ষম হৈ উঠিব পাৰে এই প্ৰজ্ঞান ৰোভাৰ বা লেণ্ডাৰ বিক্ৰম আৰু সেইখিনি যদি হৈ উঠে তেনেহ'লে আমাৰ ইছৰোৰ বিজ্ঞানে আৰু কিছু সময় লাভ কৰিব এই গোটেই পৰীক্ষা নিৰীক্ষাবোৰ চলাই লৈ যোৱাৰ ক্ষেত্ৰত আৰু পৰৱৰ্তী অৰ্থাৎ গোটেইখিনি কথা একেবাৰে সঠিককৈ এই মুহূৰ্ততো কৈ দিব নোৱাৰি সম্ভাৱনীয়তা বহুখিনি আছে কিন্তু ইয়াৰ মাজতে মূল কথাটো হৈছে যে প্ৰথম ডাৰ্ক ছাইডৰ ফটো ইতিমধ্যে ভাৰতলৈ পঠিয়াইছে পৃথিৱীলৈ পঠিয়াইছে লেণ্ডাৰ বিক্ৰমে